জীৱনটো নিজৰ গতিকে কিছুমান সুখতে হওক বা দুখতে হওক সিদ্ধান্তবিলাকো নিজেই ল'ব লাগিব কাৰণ জীৱন নামৰ নাটকখনৰ নাট্যকাৰ আৰু ভাওৰীয়াও আমিয়ে সেইবাবে এই খন্তেকীয়া জীৱনত নিজকে নিজে শুদ্ধ আৰু সঠিক বাটত আগুৰাই লৈ যাব লাগিব অতীতৰ কিছুমান কথা ধৰি থাকিলে ক্ষতি আমাৰেই হ'ব সেইবাবে নিজৰ আবেগক সম্ভালি ৰাখিব লাগে দয়া ক্ষমা ভালপোৱা এইবোৰে নিজে নিজকে উপচাই ৰাখিব লাগে কোনোবাই বেয়া ব্যৱহাৰ কৰিছে বা দুখ দিছে তেনেকুৱা মানুহক ক্ষমাহে কৰি দিব লাগে সময় লগে লগে তেওঁ সেইখিনি জ্ঞান নিজে পাব গতিকে বৰ্তমানক লৈ হাঁহি ফূৰ্তিৰে আনন্দৰে জীয়াই থকাটোহে আচল কথা মনত ৰাখক উশাহ থকালৈকে উশাহ লোৱা শেষ হ'লেই সকলো শেষ সেইবাবে কওঁ জীৱন জিন্দাবাদ জীৱন জিন্দাবাদ জীৱন জিন্দাবাদ জীৱন জিন্দাবাদ জীৱন জিন্দাবাদ